নমস্কাৰ। আজি আমি সজিনা পাতৰ এটি নতুন ৰেচিপি বনাম আৰু সকলোৱে সজিনা পাত আলু দি ভাজি খায় বা অন্য প্ৰকাৰে খায়। মইনো কিহেৰে বনাইছোঁ আপোনালোকে চাওকহি। গতিকে আহক আমি এতিয়া সজিনা পাতৰ এই ৰেচিপিটো বনাওঁ আৰু আমাৰ পাকঘৰলৈ যাওঁ। সজিনা পাতৰ এই ৰেচিপিটো বনাবৰ বাবে বৰ বেছি ইনগ্ৰিডিয়েণ্টছ আমাক নালাগে আৰু খুব সোনকালে বনাই খাব পাৰি। খাবলৈও সুস্বাদু হয়, স্বাস্থ্যৰ বাবেও ভাল। এই ৰেচিপিটো বনাবৰ বাবে মই সজিনাৰ কুমলীয়া পাত কিছুমান লৈছোঁ। পাতখিনি গোটেই কুমলীয়া নহ'লেও কথা নাই। এতিয়া পাতখিনি ভালদৰে পানীত 2-3 বাৰমান মোহাৰি ধুই লৈছোঁ। পাতখিনিত অকণমান পানী দি লৈছোঁ, প্ৰায় আধা কাপৰো কম। এতিয়া আমি কুকাৰটোৰ ঢাকনিখন বন্ধ কৰি দিম আৰু 3-4টামান হুইচেল যাবলৈ দিম। তিনি চাৰিটামান হুইচেল যোৱাৰ পাছত আমি এইখিনি ঠাণ্ডা হ'বলৈ দিম কিছু সময়। এয়া মই আলু এটা বইল কৰি লৈছিলোঁ, কেঁচা পিঁয়াজ এটা সৰুকৈ কুটি লৈছোঁ, আদা কুটি লৈছোঁ আৰু জলকীয়া এটা কুটি লৈছোঁ। ইয়াতে ধনিয়া পাতো আপোনালোকে দিব পাৰে। এতিয়া কুকাৰটোৰ ঢাকনিখন গুচাই আমি ইয়াতে পাতখিনি দি ল'ম। নিমখ অকণমান দি ল'ব আৰু অকণমান কেঁচা মিঠাতেল ইয়াতে দি দিলে হৈ গ'ল। অকণমান নেমুৰ ৰস চেপি দিবলৈ নাপাহৰিব, তেতিয়া সজিনা পাতৰ অকণমান তিতা লাগি থকা ভাৱটো নোহোৱা হৈ যাব। এতিয়া গোটেইখিনি আমি ভালদৰে পিটিকি ল'ম। এয়া আমাৰ সজিনা পাতৰ পিটিকা হৈ গ'ল। এয়া গৰমে গৰমে ভাতৰ লগত পৰিৱেশন কৰিব পাৰিব। খাবলৈ সুস্বাদু আৰু সকলো লোকেই ইয়াক খাব পাৰে। সজিনা পাত যিহেতু শৰীৰৰ বাবে উপকাৰী, বিভিন্ন ৰোগ উপশম কৰে। গতিকে এনেদৰে তেলত ভাজি খোৱাৰ উপৰিও আপোনালোকে পানীত সিজাই লৈ সজিনা পাত আলুৰে নাইবা কাঁচকলেৰে পিটিকি চাটনি বনাই খাব পাৰে। ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব। ধন্যবাদ।